বছৰ পূৰ্বে নদী বান্ধক লৈ দল সংগঠনে প্ৰবল প্ৰতিবাদ কৰিছিলে আৰু মই বৰ্তমান উপস্থিত আছোঁ নগাঁৱৰ খেনচোৱা স্থিত এই ঠাইটুকুৰাতে আছিলে যি নদী বান্ধৰ যি যন্ত্ৰাংশ আছিলে বৃহৎ বৃহৎ কাৰবাইন আছিলে ইয়াতে কিন্তু যি দল সংগঠন আছে দল সংগঠনৰ প্ৰতিবাদক নেওচি বৰ্তমান এন এছ পি চিয়ে যি ইয়াৰ তেওঁলোকৰ যি নদী বান্ধৰ যি যন্ত্ৰাংশ আছিলে যন্ত্ৰাংশ ইয়াৰ পৰা লৈ গৈছে বৰ্তমান খালী হৈ পৰিছে এইটুকুৰা ঠাইত।